যাক আমি হৰণ কৰিম সেইটো আহি যাব সি আহি যাব বিকৌ আমাক পাঁচ ইয়াত আহি গ'ল জিৰ' যেতিয়াই জিৰ' আহি যাব আমাৰ কামটো শেষ হৈ যাব এইটো হৈ গ'ল আমাৰ কিউ আৰু এইটো হৈ গ'ল আৰ সেইটো আমি পাই গ'লো টু প্লাছ এইটো পাই গ'লো জিৰ' যেতিয়াই জিৰ' আহি যাব তেতিয়া আমাৰ কামটো শেষ হৈ যাব আৰু জিৰ' আহোতে যিটোৱে আমি ডিভাইড কৰিছিলো যিটো বি হৈ আছিলে সেইটোৱে হৈ যাব এইচিএ বা গ ছাত্ৰ ছাত্ৰীসকল গণিত কেন্দ্ৰত পুনৰ স্বাগতম আমি নতুন চিৰিজ আৰম্ভ কৰিছোঁ তাৰমানে ক্লাছ নাইন টু টুৱেলভৰ ৰেগুলাৰ ক্লাছবোৰ আৰম্ভ কৰিছোঁ আৰু ক্লাছ নাইনৰ অলৰেডি ক্লাছ ষ্টাৰ্ট কৰা হৈ গ'ল আৰু আজি আমি ষ্টাৰ্ট কৰিম ক্লাছ টেনৰ আৰু ষ্টাৰ্ট কৰিম আমি এছ এফ বৰ্ডৰ ফাৰ্ষ্ট চেপ্টাৰ ৰিয়েল নাম্বাৰছ তাৰমানে বাস্তৱ সংখ্যা তেন্তে আজি আমি আৰম্ভ কৰোঁ ক্লাছ টেনৰ প্ৰথম ক্লাছ আৰু প্ৰথম চেপ্তাৰ ৰিয়েল নাম্বাৰছ বা বাস্তৱ সংখ্যা ফাৰ্ষ্ট টপিকটো আমাক কি দিয়া আছে আমি চাওঁ ইউক্লিজ ডিভিজন নামা ইউক্লিডৰ বিভাজন প্ৰমেয়া কি দিয়া আছে আমি ভালদৰে বুজি লওঁ গিভেন পজিটিভ ইণ্টিজাৰ্ছ এ এন বি দে আৰ এক্সিছ ইউনিক ইণ্টিজাৰ্ছ কিউ এন আৰ চেটিছফাইং এ ইকুৱেল টু বি কিউ প্লাছ আৰ জিৰ' লেচ এন ইকুৱেল টু আৰ লেছ এন বি দুটা ইণ্টিজাৰ পজিটিভ ইণ্টিজাৰ যদি দুটা আমাক দিয়া থাকে এ আৰু বি নামৰ তেতিয়াহ'লে তাৰ মাজত আমি আৰু দুটা এনেকুৱা ইণ্টিজাৰ পাওঁ কিউ আৰু আৰ যি ইউনিক বুলি কৈছে তাৰ বাহিৰে মানে এ আৰু বি মাজত তাৰ বাহিৰে বেলেগ নাহে সেই দুটাই আহিব আৰু সেই এ বি কিউ আৰ এই চাৰিটাই আমাক এটা ৰিলেশ্যন দিয়ে ৰিলেশ্যনটো হৈছে এ গ'লো বি কিউ প্লাছ আৰ জিৰ' লেচ দেন গ'লো আৰ লেচ দেন বি এই আৰু ৰিমাইণ্ডাৰ বুজাইছে আৰু জিৰ'টো আৰতকৈ সৰু হ'ব পাৰিব নহ'লে সমান হ'ব পাৰিব নহ'লে কি হ'ব আৰ টো বিতকৈ সদায় সৰু হৈ থাকিব এতিয়া অসমীয়াত কি কৈছে আমি ভালদৰে চাওঁচোন দুটা ধনাত্মক অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা কিউ আৰু আৰ থাকে যাতে এ ইকুৱেল টু বি কিউ প্লাছ আৰ জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন বি দুটা ধনাত্মক সংখ্যা হ'ব লাগিব দুটা ধনাত্মক অখণ্ড সংখ্যা হ'ব লাগিব যদি এ আৰু বি দিয়া থাকে তেতিয়া দুটা অ দ্বিতীয় অখণ্ড সংখ্যা যি দুটা আমি কিউ আৰু আৰ নামৰ সংখ্যা দুটাৰ বাহিৰে বেলেগ আৰু নাহে যি দুটা আমি সংখ্যা ল'ম এ আৰু বি তেতিয়া কিউ আৰু আৰ আহিব বেলেগ নাহে তাৰমানে কিছুমান নাম্বাৰ থাকিব আমি নাম দি লৈছো কিউ আৰু আৰ তেতিয়া আমাক ইয়াতে সম্পৰ্ক দিয়ে এ কিউ টু বি কিউ প্লাছ আৰ এই দুটা পূৰণ হৈ আছে আৰু এইটো যোগ হৈ আছে জিৰ'টো আঁৰতকৈ সৰু হ'ব নহ'লে জিৰ' গতে সমান হ'ব পাৰিব আঢ়টো আৰু কিন্তু আৰ্টো বিতকৈ সৰু হ'ব বুলি কৈছে এই সম্পৰ্কটো এই ৰিলেশ্যনটোৱে আমাৰ এইটো ৰিলেশ্যন যিটো আমি সৰুতে পাই আহিছোঁ আমি আগতে সৰু ক্লাছত বহুতবাৰ পাইছোঁ এইটো যে ডিভিডেন ইকুৱেল টু ডিভিজৰ ইন টু কটেইন প্লাছ ৰিমাইণ্ডাৰ বুলি কৈছে ভাৰ্য ইকুৱেল টু ভাজক পূৰণভাগ ফল যোগ ভাগ শেষ এইটোতো আমি সৰুৰ পৰা পাই আছোঁ ইয়াতে এইটো হৈ আছে ভাৰ্য বা ডিভিডেণ্ড বি টো হৈ আছে ভাজক বা ডিভিজৰ কিউটো হৈ আছে কৈত্য়ন বা ভাগফল আৰু ভাগ শেষ মানে বা ৰিমাইণ্ডাৰ মানে হৈ আছে আৰ সেইটোকে যেনিবা আমাৰ ইনটো নিদিয়ে আমি লিখো এই কলো বি কিউ প্লাছ আৰ তাৰমানে কি হৈ আছে এটো ডিভিডেণ্ড হৈ আছে ভাজি হৈ আছে বি টো ভাজক তাৰমানে ডিভিজৰ হৈ আছে কিউটো ভাগফল তাৰমানে কত্য়েন হৈ আছে আৰু আৰটো ভাগ শেষ বা ৰিমাইণ্ডাৰ হৈ আছে তাৰমানে এইটো দেখিলে আমি বুজি পাব লাগে যে দুটা সংখ্যা এই ডিভিজনে আমি ডিভিডেণ্ডক ডিভাইড কৰিম তাৰমানে ভাজকে ভাষ্যক আমি হৰণ কৰি দিম তেতিয়া আমি এ দুটা নাম্বাৰ পাই যাম তাৰমানে কিউ টু আৰু আৰ টু পাই যাম একেবাৰে সহজ আমি সৰুতে পাইছোঁ কেনেকৈ পাওঁ ন আমি এটা উদাহৰণত চাই লওঁচোন এটা এক্সাম্পলত আমি চাই লওঁ তেতিয়া ভালদৰে ক্লিয়াৰ হৈ যাব যদিও আমাৰ এক্সাৰচাইজত আছে তথাপিতো আমি এটা চাই লওঁ দুটা নাম্বাৰ ল'লোঁ আমি এটা ল'লোঁ ফিফটিন এটা ল'লোঁ ওৱান থাৰ্টি ইয়াত আমি মন কৰিব লাগিব যিটো নাম্বাৰত ডিভাইড কৰিম যাক আমি হৰণ কৰিম সি এ হ'ব তাৰমানে ডাঙৰটো কথা এ বুলি ল'ব লাগিব আৰু সৰুটো আমি বি বুলি ল'ব লাগিব যিহেতু আমি দেখিছোঁ কি ইয়াত ফিফটিন ইজ লেছ দেন ওৱান থাৰ্টি হৈ আছে সেইটো কাৰণে আমি এটো ল'ম ওৱান থাৰ্টি আৰু বি টো ল'ম ফিফটিন এতিয়া ৰিলেচনটো আমাক কি কৈছে এ ইকুৱেল আৰু আৰটো লাগে এতিয়া কিউ আৰু আৰটো আমি কেনেকৈ পাম যেতিয়া হৰণ কৰি দিলে আমি কিউ আৰু আৰটো পাম আৰু এইটো আমি ৰিপিটেড ডিভিজন কৰিম সেইবোৰ সৰুতে আমাক কৈ আহিছে আৰু এইটো যে ইউক্লিজ ডিভিজন এলগৰিথিম বা লেমা বা ইউক্লিটৰ বিভাজন প্ৰমেৰিকা আমি ব্যৱহাৰ কৰিম কেৱল দুটা নাম্বাৰৰ এইচিএ উলিয়াবলৈ তাৰমানে গষাও উলিয়াবলৈ দুটাতকৈ বেছি নাম্বাৰ হ'লে আমি উলিয়াব নোৱাৰিম কিন্তু দুটা নাম্বাৰ হ'লে আমি এইটো ফৰ্মুলা ইউজ কৰিম আৰু গষাওটো সহজে উলিয়াই ল'ব পাৰিম এতিয়া কেনেকৈ উলিয়াবি চাওঁচোন ফিফটিন আমি ওৱান থাৰ্টি আহৰণ কৰিব লাগে ডিভাইড কৰিব লাগে মই ভাবোঁ এইফালে লিখিম এইট টাইম হ'ব আঠবাৰ যাব এশ বিছ হ'ব ওৱান টুৱেণ্টি হ'ব জিৰ' এইটো ওৱান এই যিটো আমি হৰণ কৰি পালোঁ তাৰমানে কটেইনটো পালোঁ বা ভাগ ফলটো পালোঁ সেইটো আমি ল'ম কিউ বুলি আৰু যিটো আমাৰ ইয়াত থাকিব ৰিমাইণ্ডাৰ ভাগ শেষ সেইটো আমি ল'ম আৰ বুলি তাৰমানে ইয়াত আমাৰ কিউ জেগাত আহি যাব কি এইট আৰু আৰৰ জেগাত আহি যাব টেন এতিয়া আকৌ ৰিপিট কৰিব লাগিব যেতিয়ালৈকে ৰিমাইণ্ডাৰটো আৰ টু জিৰ' নহয় আমি কৰি গৈ থাকিম এতিয়া ৰিপিটেড ডিভিজন কৰিব লাগিব যিটো ৰিমাইণ্ডাৰ থাকি গ'ল সেইটোৱে আগৰ ডিভিজনটোক আমি ডিভাইড কৰিব লাগিব আৰু সেইটো আমাৰ আছিলে কি ফিফটিন তাৰমানে কি হ'ব এতিয়া ফিফটিনত আমি ডিভাইড কৰিম হৰণ কৰিম ফিফটিনটো হৈ যাব এ ওৱান থাৰ্টিটো গ'লগৈ আৰু এই ফিফটিনটোক ডিভাইড কৰিম কাৰণে ফিফটিনটো হৈ যাব এ আৰু যিটোৱে ডিভাইড কৰিম কিহে ডিভাইড কৰিছোঁ আমি তেনেৰে ডিভাইড কৰিছোঁ তেনেৰে হৰণ কৰিছোঁ সেইটো কাৰণে সি হৈ যাব বি সি আহি গ'ল বি জেগাত আকৌ আমাক লাগিব কিউ আৰু লাগিব আৰ কেনেকৈ পাম এইটোৱে এইটোক আমি হৰণ কৰিম আৰামছে পাই যাম তেন্তে টেন ওৱান জাৰ টেন দহ এগুণ দহ এইটো আহি গ'ল ফাইভ এইটো হৈ গ'ল কিউ এইটো হৈ গ'ল আৰ এইবাৰ আমি কিউটো পাই গ'লো কি ওৱান আৰু আৰটো পাই গ'লো ফাইভ এতিয়াও আমাক কৰি শেষ হোৱা নাই এতিয়ালৈকে এ চি এ বা গষাও আমি উলিয়াব পৰা নাই যেতিয়ালৈকে এইটো জিৰ' নোলায় তেতিয়ালৈকে কৰি যাব লাগিব আৰু কেতিয়ালৈকে আমি কৰিম জিৰ' নোলোৱালৈকে কৰিম আৰু কেনেকৈ কৰিম আগৰ প্ৰচেছতে কৰিম তাৰমানে এইটো যিটো থাকি যায় ৰিমাইণ্ডাৰ সেইটোৱে ডিভিজনটোক ডিভাইড কৰিব লাগিব ধৰণ কৰিব লাগিব টেন তাৰমানে এইবাৰ আমি কাক ডিভাইড কৰিম কাক হৰণ কৰিম টেনক কৰিম যাক আমি ডিভাইড কৰিম বা হৰণ কৰিম সেইটো আহি যাব এ এ জেগাত আৰু যিটোৱে হৰণ কৰিম যিটোৱে ডিভাইড কৰিম সি আহি যাব বি জেগাত আকৌ আমাক কিউটো লাগে আৰটো লাগে ফাইভ টু জাৰ টেন পাঁচ যুগুন্ধ ইয়াত আহি গ'ল জিৰ' যেতিয়াই জিৰ' আহি যাব আমাৰ কামটো শেষ হৈ যাব এইটো হৈ গ'ল আমাৰ কিউ আৰু এইটো হৈ গ'ল আৰ সেইটো আমি পাই গ'লো টু প্লাছ এইটো পাই গ'লো জিৰ' যেতিয়াইছিলো যিটো বি হৈ আছিলে এইচ চি এফ বা গে আমি যদি লিখিবলৈ যাওঁ যে এইচ চি এফ অফ ফিফটিন এণ্ড ওৱান থাৰ্টি ইকুৱেল টু হৈ যাব ফাইভ গিফটিন থাৰ্টি ইকুৱেল টু হৈ যাব এনেকৈ আমি উলিয়াবগৈ লাগিব এতিয়া আমি অনুশীলনীত এক্সাৰচাইজৰ প্ৰথমতে আমাৰ এইবোৰে আছে তেন্তে আমি চাওঁচোন প্ৰথম কুৱেশ্যনকেইটা কি দিয়া আছে এক্সাৰচাইজ ওৱান পইণ্ট ওৱানটো আমি ষ্টাৰ্ট কৰিম এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো কি দিয়া আছে আমি চাওঁ ইউজ ইউক্লিচ ডিভিজন এলগৰি থিম টু ফাইণ্ড দ্য এইচ চি এফ অফ চোৱা ইয়াত আমাক এলগৰি থিম বুলি কৈছিলে আৰু আমি পঢ়িছিলোঁ লেমা বুলি দুইটা কথা একেটাই এবাৰ ক'ব আমাক কেতিয়াবা ক'ব এলগৰি থিম কেতিয়াবা ক'ব লেমা যিটোকে কয় আমি সেইটোকে ইউজ কৰিম ৱৰ্ডটো ইউপ্লিডৰ বিভাজন প্ৰমেৰিকা ব্যৱহাৰ কৰি গষাও উলিওৱা ফাৰ্ষ্টত দিয়া হৈছে ওৱান থাৰ্টি ফাইভ এণ্ড টু টুৱেণ্টি ফাইভ কেনেকৈ হ'ব আমি দেখি আহিলোঁ উদাহৰণত একজাম্পল আমি চালোঁ আমি ইয়াত লিখিম চেইঞ্জ ওৱান থাৰ্টি ফাইভ লেচ দেন টু টুৱেণ্টি ফাইভ ওৱান থাৰ্টি ফাইভ টু টু টুৱেণ্টি ফাইভতকৈ সৰুৱে আছে যিটো ডাঙৰ হ'ব সেইটো এই হ'ব দে ফ'ৰ এই ক'লে আমি লিখিম টু টুৱেণ্টি ফাইভ আৰু বি টো হৈ যাব তেতিয়া ওৱান থাৰ্টি ফাইভ এতিয়া আমি কৰি গলে হল ডিভাইড আৰু লিখি যাম ইউজিং ইউক্লিডছ ডিভিজন এলগুড়ি যদি এলগুড়ি ঠিম দিয়ে আমি এলগুড়িঠিম লিখিম আৰু যদি লেমা বুলি দিয়ে আমি লেমা বুলি লিখিম ইউক্লিডৰ বিভাজন প্ৰমেগা ব্যৱহাৰ কৰি ইকুৱেল টু বি কিউ প্লাছ আৰ আমাক কৈ দিছে জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন বি তোমালোকে এক্সাম্পত আকৌ এইবোৰ লিখিবই লাগিব এতিয়া এ মানে আমি কি লৈছোঁ টু টুৱেণ্টি ফাইভ আছে আৰু বি মানে আছে ওৱান থাৰ্টি ফাইভ আমাক লাগিব কিউ টু আৰু আৰ টু তাৰমানে আমি কি কৰিব লাগিব হৰণ কৰিব লাগিব ডিভাইড কৰিব লাগিব কেনেকৈ কৰিম ওৱান থাৰ্টি ফাইভে আমি কৰিম টু টুৱেণ্টি ফাইভক এইটো যদি আমি দুবাৰ কৰি দিওঁ থাৰ্টি ফাইভটো মানে ছেভেণ্টি হৈ যাব টু টাইমছ কৰিলে আৰু হাণ্ড্ৰেড টু টু হাণ্ড্ৰেড হৈ যাব টু ছেভেণ্টি হৈ যাব এইটো কাৰণে আমি ওৱান টাইমেই দিম এবাৰেই যাব আৰু হৈ যাব ওৱান থাৰ্টি ফাইভ এইটো হৈ যাব জিৰ' আৰু এইটো ওৱান এটা আহিব টুৱেলভ হ'ব টুৱেলভ মাইনাছ থ্ৰী নাইন হৈ যাব এইটো হৈ গ'ল আমাৰ কিউ আৰু এইটো হৈ গ'ল আমাৰ আৰ্ ফাৰ্ষ্ট আমি কিউটো পালোঁ ওৱান আৰু আৰটো পালোঁ নাইণ্টি যেতিয়ালৈকে এইটো জিৰ' নহয় তেতিয়ালৈকে আমি কৰি যাব লাগিব ইয়াৰ আগতে আমি কি কি আহিলোঁ যেতিয়া আমি জিৰ' নাপাওঁ তেতিয়া ৰিপিট কৰিম ডিভিজনটো আৰু যিটো ৰিমাইণ্ডাৰ থাকে সেইটোৱে আগৰ নাম্বাৰটোক আমি ডিভাইড কৰিম তাৰমানে যিটো বি হৈ আছিলে তাক ডিভাইড কৰিম তাৰমানে ওৱান থাৰ্টি ফাইভটো ইয়াত আহি যাব তাৰমানে এইবাৰ ওৱান থাৰ্টি ফাইভটো আহি গ'ল বি জেগা এ জেগাত আৰু বি জেগাত আহি যাব নাইণ্টি এতিয়া আমাক কিউটো লাগে আৰু আৰটো লাগে নাইণ্টি ইন্টু ওৱান নাইণ্টি হ'ব নাইণ্টি ইন্টু টু ওৱান এইটি হ'ব তাৰমানে ওৱান টাইমেই হ'ব এভাৰে যাব নাইণ্টি হ'ব এইটো ফাইভ হ'ব থাৰ্টিন মাইনাছ নাইন ফ'ৰ হৈ যাব এইবাৰ এইটো কিউ হৈ গ'ল আৰু এটো আৰ হৈ গ'ল তাৰমানে কিউটো আমি এইবাৰ পাই গ'লোঁ আকৌ ওৱান আৰু আৰটো পাই গ'লো ফ'ৰ্টি ফাইভ এতিয়াও জিৰ' হোৱা নাই জিৰ' হোৱালৈকে আমি কৰিব লাগিব থাৰ্টি ফাইভ এইবাৰ নাইণ্টিক ডিভাইড কৰিম ফৰ্টি ফাইভ ইণ্টু টু নাইণ্টি পঞ্চল্লিছ দুই গুণ নব্বৈ এইটো জিৰ' পাই গ'লোঁ এইটো কিউ হৈ গ'ল আৰু এইটো আৰ হৈ গ'ল যেতিয়া আৰ টু জিৰ' হৈ যায় আমাৰ কামটো শেষ হৈ যায় এইবাৰ আমি কি ল'ম নাইণ্টিটো আমি এ বুলি ল'ম ফৰ্টি ফাইভ টু বি বুলি ল'ম নাইণ্টি টো আহি গ'ল এ জেগাত আৰু ফৰ্টি ফাইভ আহি গ'ল বি জেগাত আৰু আমি পালোঁ কিউ টু পালোঁ টু আৰু আৰু পালো জিৰ' যেতিয়াই জিৰ' পাই যাম আমাৰ কি হৈ যাব আমি এই চি এফটো পাই গ'লো তাৰমানে গখাওটো পাই গ'লো যেতিয়া জিৰ' ওলাই যিটো নাম্বাৰ আমি ডিভাইড কৰোঁ তাৰমানে বি যিটো হৈ থাকে সেইটো হ'ব এই চি এফ বা গষাও দে এনেকে গখাও ওৱান থাৰ্টি ফাইভ কমা টু টুৱেণ্টি ফাইভ এই গ'লেও আমি পাই গ'লো ফ'ৰ্টি ফাইভ একেবাৰে ইজি এনেকুৱা এটা কুৱেশ্যন আহিবই আহিব এম চি গৈ আহিব পাৰে আৰু টু মাৰ্কছতো আহিব পাৰে নাম্বাৰ টুত কি দিলে আমি চাওঁ ওৱান নাইণ্টি চিক্স এণ্ড থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি এইট মই এই ষ্টেটমেণ্টবোৰ বাৰে বাৰে লিখি থকা নাই মহ নাই তোমালোকে আকৌ লিখিবই লাগিব ফাৰ্ষ্ট আমাৰ কাম কি হ'ব কোনটো ডাঙৰ কোনটো কৰোঁ সেইমতে এ আৰু বিটো ল'ম ইয়াতো আমাৰ ওৱান নাইণ্টি ছিক্স লেচ দেন থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি হৈ আছে তাৰমানে কি হৈ আছে এটো হৈ আছে থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি আৰু বি টো হৈ আছে আমাৰ ওৱান নাইণ্টি ছিক্স বহুত ডাঙৰ ডাঙৰ নাম্বাৰ আছে এ টো আহি যাব থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি আৰু বিটো আহি যাব ওৱান নাই কিউ আৰু লাগিব আৰ আমি চাওঁচোন ডিভাইড কৰি পেলাই কি হ'ব ডাঙৰ নাম্বাৰ আছে এইটো চোৱা আগতে আমি এটা এটা ডিজিট পাইছিলো এইফালে ডিভাইড কৰি এইটো বেছি পাম এইটো কাৰণে একেবাৰে ইয়াত লিখি পেলাই ডিভাইডটো কৰি চাই লওঁ আমি ৰিমাইণ্ডাৰ কি ক'ম ইয়াত ওৱান নাইনটি চিক্স আছে টু টাইম যদি কৰো আমাৰ এইটো ডাঙৰ হৈ যাব কাৰণ এইটো গৈ পেলাই থ্ৰী এইট্টি টুতকৈ ডাঙৰ হৈ যাব সেইটো কাৰণে আমি ওৱান টাইমে দিওঁ হ'লেও টু টাইমছ হ'লে কিমান হ'ব মই কৰি দেখুৱাই দিছোঁ সেইটো টুৱেলভ ওৱান থাকিব এইটো এইটিন প্লাছ ওৱান নাইণ্টিন হ'ব ওৱান থাকিব টু প্লাছ থ্ৰী থ্ৰী নাইণ্টি টু হৈ যাব ইয়াত আছে থ্ৰী এইট্টি থ্ৰী এইট্টি টু সেইটো কাৰণে আমি টু টাইমছ ল'ব নোৱাৰিম দুবাৰ আমি দিব নোৱাৰিম এবাৰেই দিব লাগিব ওৱান টাইমে দিম ওৱান টাইম দিলোঁ ওৱান নাইণ্টি ছিক্স হ'ল এইটো টুৱেলভ মাইনাছ ছিক্স ছিক্স হৈ গ'ল এইটো ছেভেন ছেভেনটিন মাইনাছ নাইন এইট হৈ যাব আৰু এইটো টু মাইনাছ ওৱান ওৱান হৈ যাব এতিয়া চোৱা এইটো ৰিমাইণ্ডাৰ হৈ থকা নাই কাৰণ কেলৈ এইকেইটা আমি নমাবলৈ আছে এতিয়ালৈকে আমাৰ ডিভাইডটো কৰি শেষ হোৱা নাই হৰণটো কৰি সম্পূৰ্ণৰূপে শেষ হোৱা নাই সেইটো কাৰণে এইটো কিউ আৰু এইটো আৰ নহয় আকৌ কেতিয়াবা ভুলতে বহুত ল'ৰা ছোৱালীয়ে কি কৰি দিয়ে এইটো কিউ কৰে এইটো আৰ কৰি দিয়ে কিন্তু নহয় কাৰণ কেলৈ কমপ্লিটলি এতিয়ালৈকে আমি ডিভাইড কৰে নাই ওপৰৰ পৰা নাম্বাৰ নমাবলৈ আছেই টুটো আমি নমাই দিওঁ বহুত ডাঙৰ নম্বৰ হৈ গ'ল ওৱান নাইনটি ছিক্স আছে ইয়াত এইটিন হাণ্ড্ৰেড আছে আমি ডাঙৰ নাম্বাৰ এটা মাল্টিপ্লাই কৰি চাওঁচোন নাইনে দি চাওঁ কিমান পাওঁ যদি আমাৰ ডাঙৰ হৈ যায় তেতিয়া এইট বা ছেভেনে দি চাম নাইন ছিক্স জাৰ ফিফটি ফ'ৰ ফাইভ থাকিল নাইন নাইন জাৰ এইটি ওৱান প্লাছ ফাইভ এইট্টি ছিক্স এইট থাকিল নাইন ওৱান জাৰ নাইন প্লাছ এইট ছেভেনটিন হৈ গ'ল আমি দিব পাৰিম আপোনাৰ নাইন টাইমছ আমি দিব পাৰিম ছেভেনটিন হাণ্ড্ৰেড ছিক্সটি ফ'ৰ হৈ গ'ল এতিয়া মাইনাছ কৰোঁ টুৱেলভ মাইনাছ ফ'ৰ এইট হৈ যাব এইটো ফাইভ ফিফটিন মাইনাছ ছিক্স নাইন হৈ যাব ছেভেন মাইনাছ ছেভেন জিৰ' ওৱান মাইনাছ ওৱান জিৰ' এতিয়া আকৌ জিৰ'টো নমাম এতিয়াও আমাৰ ডিভাই ডিভাইড কৰি হোৱাগৈ নাই নাইন এইটি হৈ গ'ল যিহেতু জিৰ' আছে জিৰ' থাকিলে আমি জানো যে ছিক্সৰ লগত ফাইভ যেতিয়া মাল্টিপ্লাই কৰি দিওঁ থাৰ্টি হয় থাৰ্টি আমি জিৰ'টো পাওঁ আমি দি চাওঁচোন ফাইভ টাইমচ পাঁচবাৰ আমি পাওঁ যদি নহয় আমি বেলেগ নাম্বাৰ লৈ ল'ম ফাইভ ছিক্স বা থাৰ্টি থ্ৰী থাকিল ফাইভ নাইন যে ফৰ্টি ফাইভ প্লাছ থ্ৰী ফৰ্টি এইট ফ'ৰ থাকিল ফাইভ ওৱান যে ফাইভ প্লাছ ফ'ৰ নাইন হৈ গ'ল নাইন এইট্টি হৈ গ'ল তাৰমানে আমাৰ ফাইভ টাইমছত কমপ্লিট ডিভাইড হৈ গ'ল ৰিমাইণ্ডাৰ একেবাৰতে জিৰ' পাই গ'লোঁ ওৱান নাইণ্টি ছিক্স আমি থাৰ্টি এইট হাণ্ড্ৰেড থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টিক ডিভাইড কৰিলোঁ হৰণ কৰিলোঁ আৰু ৰিমাইণ্ডাৰটো একেবাৰতে আমি কি পাই গ'লোঁ জিৰ' পাই গ'লোঁ এইটো হৈ গ'ল আমাৰ কিও এইটো হৈ গ'ল আৰ তাৰমানে কাম কামা সেই হৈ গ'ল ইয়াত পাই গ'ল আমি ওৱান নাইণ্টি ফাইভ আৰু ইয়াত জিৰ' যেতিয়াই জিৰ' হ'ব তেতিয়া আমাৰ কাম শেষ যেতিয়াই জিৰ' হ'ব যিটো বি হৈ থাকে সি হৈ যাব এইচ চি এফ বা গখাও ডেপৰ এটাকে এইচ চি এফ বা গখাও ছিক্স কমা থাৰ্টি এইট থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেণ্টি ইকুৱেল টু পাই গ'ল আমি ওৱান নাইণ্টি চিক্স চিট কি দিয়া আছে আমি চাওঁচোন এইট ছিক্সটি ছেভেন এণ্ড টু ফিফটি ফাইভ আমাৰ প্ৰথমতে কাম হ'ব কি কোনটো এ কোনটো বি হ'ব এইটো চাই ল'ম চিন্স এইট ছিক্সটি চেভেন গ্ৰেটাৰ দেন টু ফিফটি ফাইভ দেফৰ এ হৈ আছে এইট ছিক্সটি চেভেন বি হৈ আছে টু ফিফটি ফাইভ তেতিয়া আমি ইয়াত ভগাই দিলেই হ'ল এ টো হৈ আছে এইট ছিক্সটি চেভেন এইট ছিক্সটি চেভেন ইকুৱেল টু বি টু ফিফটি ফাইভ ইন টু প্লাছ এইটো লাগে আমাৰ কিউ টু আৰু আৰ টো তাৰমানে কি হ'ব লাগিব ইয়াক আমি এইটোৱে এইটোক ডিভাইড কৰিব লাগিব হৰণ কৰিব লাগিব আগৰ প্ৰচেছ এটা কৰিম টু ফিফটি ফাইভে আমি কৰিম এইট ছিক্সটি চেভেনত টুৱেণ্টি ফাইভ আছে এইটি ছিক্স আছে থ্ৰী টাইমছ হ'ব কাৰণ টুৱেণ্টি ফাইভ ইন্টু থ্ৰী হ'ব আমাৰ ছেভেণ্টি ফাইভ টুৱেণ্টি ফাইভ ইন্টু ফ'ৰ হৈ যাব হাণ্ড্ৰেড ডাঙৰ হৈ যাব থ্ৰী টাইমছ দিম থ্ৰী ফাইভ জাৰ ফিফটিন ওৱান থাকিল থ্ৰী ফাইভ জাৰ ফিফটিন প্লাছ ওৱান ছিক্সটিন ওৱান থাকিল থ্ৰী টু জাৰ ছিক্স প্লাছ ওৱান ছেভেন ছেভেন মাইনাছ ফাইভ টু হৈ গ'ল ছিক্স মাইনাছ ছিক্স জিৰ' আৰু এইটো হৈ গ'ল ওৱান ওৱান হাণ্ড্ৰেড টু এইটো হৈ গ'ল আমাৰ কিউ আৰু এইটো হৈ গ'ল আৰ ফাৰ্ষ্ট টাইম আমি কিউটো পাই গ'লো কি থ্ৰী আৰু আৰটো পাই গ'লোঁ হাণ্ড্ৰেড টু আকৌ প্ৰচেছ আমাৰ কণ্টিনিউ হ'ব কি হ'ব হাণ্ড্ৰেড টু এ টু ফিফটি ফাইভক আমি ডিভাইড কৰিম তাৰমানে কি হৈ যাব টু ফিফটি ফাইভটো এই হৈ যাব টু ফিফটি ফাইভ হৈ গ'ল এ আৰু হাণ্ড্ৰেড টু টু যিটোৱে ডিভাইড কৰিম যিটোৱে হৰণ কৰিম সি হৈ গ'ল বি কিউ লাগে আৰু আৰ টো লাগে এইটো দুবাৰেই যাব হাণ্ড্ৰেড ইন্টু টু টু হাণ্ড্ৰেড হাণ্ড্ৰেড ইনটো থ্ৰী থ্ৰী হাণ্ড্ৰেড ইয়াৰ লগত টু ফিফটি ফাইভ আছে টু টাইমছ দিম আমি দুই দুগুণ চাৰি টু টু যা ফ'ৰ টু জিৰ' যা জিৰ' টু ওৱান জা টু এইটো ফাইভ মাইনাছ ফ'ৰ ওৱান হৈ গ'ল আৰু এইটো ফাইভ হৈ গ'ল এইটো পাই গ'লো আমি কিউ আৰু এইটো পাই গ'লোঁ আৰ কিউটো পাই গ'লো এবাৰ টু আৰু আৰটো পাই গ'লো আমি ফিফটি ওৱান এতিয়াও আমাৰ জিৰ' ওৱান ইয়াতো জিৰ' হ'ব লাগে ইয়াত জিৰ' হ'ব লাগে হোৱা নাই আকৌ কৰোঁ তাৰমানে ফিফটি ওৱানে আমি কৰিব লাগিব হাণ্ড্ৰেড টু তাৰমানে আমাৰ ইয়াত আহি যাব হাণ্ড্ৰেড টু যাক আমি ডিভাইড কৰিম যাক হৰণ কৰিম সি হ'ব এ যিটোৱে হৰণ কৰিম যিটোৱে ডিভাইড কৰিম ফিফটি ওৱান সেইটো হৈ যাব বি ফিফটি ওৱান ইণ্টু টু ওৱান হাণ্ড্ৰেড টু টু ওৱান জাৰ টু টু ফাইভ জাৰ টেন হাণ্ড্ৰেড টু জিৰ' হৈ গ'ল এইটো আমি আৰ যেতিয়া জিৰ' হ'ব যিটোৱে ডিভাইড কৰিছিলোঁ ফিফটি ওৱান সেইটো হৈ যাব এইচ চি এফ কিউ আমি পাই গ'লো টু আৰু আৰ পাই গ'লো জিৰ' জিৰ' পাই গ'লো এই ফিফটি ওৱানটো যিটো লাষ্ট টাইম বি হৈ আছিলে সি কি হৈ যাব আমাৰ একেবাৰে ইজি আছিলে এইবোৰ কৰিবলৈ একেবাৰে ইজি আৰু একজাম্পলতো আছে এইবোৰ তোমালোকে কৰিব লাগিব সেইখিনি মই কৰি নেদেখুৱাওঁ আজি আমি ইয়ালৈকে পঢ়িলো ইয়াৰ পিছৰ পৰা কুৱেশ্যন নম্বৰ টু পৰা কৰিম আৰু যদি তোমালোকৰ কিবা ডাউট থাকে কমেণ্ট বক্সত মোক জনাব পাৰিবা তেন্তে আমি আজি ইয়ালৈকে কৰিলোঁ আৰু নেক্সট টাইম নেক্সট ক্লাছত আমি এক্সাৰচাইজ ওৱান পইণ্ট ওৱান হোৱাৰ কুৱেশ্যন নম্বৰ টুৰ পৰাই গোটেইখিনি কৰি শেষ কৰি দিম